কথাতে কটা যায় কথাতে বটা পায়। এই বাক্যহারি আপোনাৰো নিশ্চয় মনত আছে, মঞ্চত যুক্তিৰে তৰ্ক কৰিলে এই কথাত বটা পায়, কিন্তু সমাজৰ আগত এনে কিছু কথা নকব যাৰ বাবে আপোনাৰ কথাত কটা যাব। এতিয়া আহোঁ মূল কথালৈ। বিশিষ্ট সাহিত্যিক সৈয়দ আব্দুল মালিক ছাৰক বৌদ্ধিক জেহাদী বুলি মন্তব্য কৰে হোজাই বিধায়ক শিলাদিত্যই, আৰু তাৰ পাছত সামাজিক মাধ্যমত এনেদৰে মন্তব্য দিলে একাংশই। সাহিত্যচাৰ্য আব্দুল মালিক যদি জেহাদী হয় তেন্তে হোজাই বিধায়ক শিলাদিত্য হেনো ধৰ্ষণকাৰী। কোনে চেণ্ডেল খুলি দিলেও এই পাগল কুকুৰক আকৌ ভুগিছে, হোজাই মানুহে ইয়াক লেকাম লগাব নোৱাৰে নেকি? আন এজনে লিখিলে আকৌ, ইছু ডিভাৰ্ট কৰাৰ যদি মানসিকতা আছেই তেনেহ'লে বেলেগ পন্থা লওক, কিয় স্বনামধৰ্মীয় ব্যক্তিক অপমান কৰি ইছু ডিভাৰ্ট কৰে। এজনে আকৌ অসমৰ আটাইতকৈ বিতৰ্কিত বিধায়কটো বুলি ফটো একপিও দিলে এনেদৰে। এনেবোৰ ফটো আৰু পোষ্ট দেখি ৰৈ নাথাকিল কমেণ্টৰ বাবে আগ্ৰহী হৈ থকা সকলো। নৃপেন চন্দ্ৰ ভূঞা নামৰ এজনে এনেদৰে লিখিলে, সৈয়দ আব্দুল মালিকক অসমীয়া হিন্দু মুছলমান সকলোৱে জানে, বাংলাদেশী শিলাদিত্যই মুড়ি কঁঠাল খোৱা ৰিফিউজিবোৰে কি জানে, ৰজাই ৰজাক চিনি পায়, ভিক্ষাৰীয়ে ভিক্ষাৰীক চিনি পায়, ৰিফিউজিয়ে কাক চিনি পায়, ইয়াৰ অৰ্থ আপুনিয়েই বুজক। এফালে অৰুণ গগৈ নামৰ আন এজনে কমেণ্ট দিছে, শিলাদিত্য এটা বৃহৎ আলুবস্তাৰ মাজত থকা এটা আলু, এই আলুটোৰ আচৰণ সলনি হৈছে, মানে আলুবস্তাৰ আচৰণ সলনি হ'ব যদিহে ইয়াক যতন লোৱা নহয়। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 18, নিউজ অসম।